হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল গেইন নলেজ। আজিৰ ভিডিঅ'টোত মই দেখুৱাম যে ঘৰতে চিলভাৰ জুৱেলাৰীবোৰ কেনেকৈ চাফা কৰিব পাৰোঁ। আমি প্ৰায়ে মহিলাবোৰে চিলভাৰ জুৱেলাৰীবোৰ বাহিৰতে থৈ দিওঁ বা বহু দিনলৈ কেতিয়াবা একেটা জেগাতে থাকি যায়, আৰু কেতিয়াবা পিন্ধি পিন্ধি চিলভাৰ জুৱেলাৰীবোৰ ক'লা পৰি যায়। বতাহত ই অক্সিডেশ্যন হৈ যায় আৰু ৰিয়েকশ্যন হৈ ক'লা পৰি যায়। তেন্তে আজি মই দেখুৱাম যে কেনেকৈ আমি ক'লা পৰি যোৱা জুৱেলাৰীবোৰ নতুন নিচিনা বনাই ইউজ কৰিব পাৰোঁ, একো খৰচ নকৰাকৈ, একো কষ্ট নকৰাকৈ, কম সময়ত কেনেকৈ চাফা কৰিব পাৰোঁ। তেন্তে চিলভাৰ জুৱেলাৰী চাফা কৰিবলৈ প্ৰথমে আমাক লাগিব এটা ডাঙৰ চাফা বাতি। তাত মই গৰম পানী লৈছোঁ, ঠাণ্ডা পানী নল'ব। আৰু এডাল মই লৈছোঁ কলগেট, আপোনালোকে যিকোনো ধৰণৰ বগা টুথপেষ্ট ল'ব পাৰে। আৰু এডাল লৈছোঁ ব্ৰাছ, ৰাফ ব্ৰাছ নল'ব, পুৰণা হৈ যোৱা ব্ৰাছ ল'ব। এতিয়া টুথপেষ্ট জুৱেলাৰীৰ ওপৰত এনেকৈ লগাই লৈছোঁ, এনেকৈ হাতত লগাই ঘঁহিলেও হ'ব। এনেকৈ গোটেই জুৱেলাৰীৰ ওপৰত কলগেট ভালদৰে ঘঁহি ল'ব লাগিব। অলপ অলপকৈ পানী লগাই ভালদৰে কলগেটটো মিলাব লাগিব। এতিয়া এডাল ব্ৰাছৰ সহায়ত গোটেই জুৱেলাৰীটো ভালদৰে ঘঁহিব লাগিব। কলগেটে আপোনাৰ গহনাটোক অলপো হাৰ্ম নকৰে। ইয়াৰ ওপৰত যি পেইণ্টেড ৱৰ্ক থাকে বা যিকোনো ধৰণৰ মেটেল লগোৱা থাকিলেও কলগেটে ইয়াক বেয়া নকৰে বা ৰং গুচাই নিদিয়ে। এতিয়া ইয়াক ভালদৰে ঘঁহি ঘঁহি চাফা কৰি ল'ম। কেতিয়াবা কি হয়, আমাৰ ওচৰত বহুত জুৱেলাৰী থাকে আৰু এনেই পৰি থাকে আৰু ক'লা পৰি যায়, আৰু সময়ত পিন্ধিম বুলি ভাবিলেও পিন্ধিব নোৱাৰোঁ। পিন্ধিব নোৱাৰাৰ ফলত বছৰ বছৰ ধৰি তেনেকৈয়ে পৰি থাকে। এতিয়া আপোনালোকে এনেই পৰি থাকিব নিদিব। আপোনাৰ ওচৰত যিমান লেতেৰা হৈ যোৱা জুৱেলাৰী আছে সকলোবোৰ উলিয়াই লৈ মই কৰা ধৰণে চাফা কৰি ল'ব। চাব যে কিমান ধুনীয়াকৈ চাফা হৈ গৈছে আৰু পিন্ধিব পৰা হৈ গৈছে। এইটো মেথডত অলপ বেছিকৈ ঘঁহিব লগা হৈ যায়, হ'লেও ৰিজাল্টটো বহুত ধুনীয়া আহে। এতিয়া চাওক, মই ভালকৈ ঘঁহি ঘঁহি চাফা কৰি লৈছোঁ। এতিয়া পানীত ধুই ল'ম। ইয়াৰ পাছত মই এটা বেলেগ বাচনত ঠাণ্ডা পানী লৈ পুনৰ ভালকৈ ধুই লৈছোঁ। ইয়াৰ পাছত চাফা কটন কাপোৰত মোহাৰি লৈছোঁ। এতিয়া চাওক, পাইলযোৰ একেবাৰে চাফা হৈ গৈছে, নতুন নিচিনা লাগিছে। মই অলপো ক'লা পৰি যোৱা বা লেতেৰা দেখি পোৱা নাই এতিয়া। এতিয়া আপোনালোকে নিজে চাব পাৰিছে যে চাফা নকৰা পাইলযোৰৰ লগত কম্পেয়াৰ কৰি চালে ডিফাৰেঞ্চটো নিজে গম পাব। আপোনাৰ ওচৰত যদি লেতেৰা হৈ যোৱা ৰূপৰ গহনা হওক বা অন্য কিবা বস্তুৱে হওক, এনেকৈ টুথপেষ্ট ল'ব আৰু তাক ভালদৰে ঘঁহি ঘঁহি একেবাৰে নতুনৰ দৰে বনাই দিব। হয়নে একেবাৰে ইজি মেথড? আৰু ভিডিঅ'টো কেনে লাগিলে কমেণ্ট কৰি নিশ্চয় জনাব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবৰ বাবে ভিডিঅ'টো তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি দিব। আৰু এইটো একেবাৰে ফ্ৰী হয়। থেংকছ ফৰ ৱাচিং।